হয়, ইতিমধ্যে সমগ্ৰ ৰাভা হাছঙত উন্নয়নৰ ধাৰা অব্যাহত আছে। ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ দ্বাৰা যে সমবিকাশ, সম উন্নয়ন আৰু সম অধিকাৰক লৈ ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদ গঠন হৈছে। আৰু সেই ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদ গঠন হোৱাৰ পিছৰে পৰা ৰাভা হাছং অঞ্চলত বিভিন্ন উন্নয়নমূলক কাম ইতিমধ্যে চলি আছে। আৰু বিশেষভাৱে ক'ব লাগিব যে সাংসদ পৰ্যায়ৰ পৰা আদি কৰি বিধায়ক পৰ্যায় বা পঞ্চায়ত পৰ্যায়ৰ পৰা আদি কৰি ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ পুঁজি বিশেষভাৱে এই চাৰিটা স্তৰত আচলতে ইতিমধ্যে ৰাভা হাছং অঞ্চলত উন্নয়ন ত্বৰান্বিত হৈ আছে। আৰু মই মোৰ সতীৰ্থক দেখাবলৈ অনুৰোধ জনাইছোঁ, এয়া হৈছে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ অন্তৰ্গত মাজদাখিলি পৰিষদীয় সমষ্টি। আৰু এই মাজদাখিলি পৰিষদীয় সমষ্টিত যি অনুদান বিতৰণ, ইতিমধ্যে অনুদান বিতৰণৰ পৰ্ব চলি আছে। মোৰ সতীৰ্থ ইতিমধ্যে দেখুৱাই আছে যে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ অন্তৰ্গত এই মাজদাখিলি পৰিষদীয় সমষ্টি আৰু বিভিন্ন ইয়াত সামগ্ৰী বিতৰণ কৰা হৈছে। কৰোণাকালীন সময়ত আচলতে বহু জনতাই যি বিশেষভাৱে সমস্যাৰ সন্মুখীন হৈছিল, আৰু তাৰ মাজতে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদে বিভিন্ন ৰাইজৰ মাজত, বিভিন্ন জাতি জনগোষ্ঠীৰ ৰাইজৰ মাজত ইতিমধ্যে বিভিন্ন ধৰণৰ সামগ্ৰী বিতৰণ কৰিছে। ইয়াতে সাংস্কৃতিক বিভাগৰ পৰা আদি কৰি ক্ৰীড়া বিভাগ, লগতে বিভিন্ন মহিলাসকলৰ কাৰণে সূতা বা ছেৰিকালচাৰৰ যি সামগ্ৰী, সেই সামগ্ৰীসমূহ ইতিমধ্যে বিতৰণ কৰি আছে। পৰিষদৰ যি সাধাৰণ সদস্য আছে প্ৰবোধ কলিতা, তেখেতৰ পৰা জানিব বিচাৰিছোঁ, যিহেতু ৰাভা হাছং অঞ্চলত ইতিমধ্যে বিভিন্ন দিশত প্ৰায় চাৰিটাকৈ স্তৰত ইতিমধ্যে উন্নয়ন সম্ভৱ হৈ আছে আৰু সীমিত পুঁজিৰে উন্নয়ন চলি আছে এই ৰাভা হাছং অঞ্চলত। মই তেখেতৰ পৰা জানিব বিচাৰোঁ কি কি সামগ্ৰী আজি বিতৰণ কৰা হৈছে আৰু কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদত। আজি ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ যি ৯নং মাজদাখিলি সমষ্টি, এই সমষ্টিত আমাৰ ১৯-২০ বিত্তীয় বৰ্ষৰ আমাৰ যিখিনি অনুদান বেনিফিচিয়াৰীক আমি ইয়াতে বিতৰণ কৰি থকা হৈছে। আৰু তাতে আমাৰ মহিলাসকল যিখিনি আমাৰ শিপিনী আছে তাৰ কাৰণে সূতা, আৰু যিখিনি আমাৰ শিল্পী আছে তাৰ কাৰণে হাৰমনিয়ামৰ ব্যৱস্থা কৰা হৈছে। তাৰ লগে আমাৰ খেলুৱৈ আছে, আমাৰ ৰাভা হাছং অঞ্চলত বহুত সুদক্ষ খেলুৱৈ আছে, তেওঁলোকৰ সহায় হোৱাকৈ ফুটবল আৰু ভলীবলৰ ব্যৱস্থা কৰা হৈছে। তাৰ লগে কেৰম বৰ্ড আছে, আৰু বিশেষকৈ আমাৰ ৰাইজ, দুখীয়া যিসকল ৰাইজ আছে তেওঁলোকৰ ৰাইজৰ কাৰণে আমাৰ চচমেনৰ ব্যৱস্থা কৰিছোঁ। এইখিনি সামগ্ৰী বিতৰণ কৰা হয়। যিহেতু ৰাভা হাছঙলৈ এটা মানে সীমিত অনুদান আহে, সেই অনুদানেৰে আপোনালোকে বিভিন্ন জাতি জনগোষ্ঠীক বিলাব লগা হৈছে। আচলতে হয়, আমাৰ ৰাভা হাছং যিখন স্বায়ত্তশাসিত পৰিষদ আছে, এই পৰিষদখনত আমাৰ যিখিনি জনসংখ্যা অনুপাতে আমাৰ অনুদানটো কম, জনসংখ্যা অনুপাতে আমি অনুদান নাপাওঁ। কিন্তু তাৰ মাজতো আমি যিহেতু ৰাভা হাছং যিটো অঞ্চল, ৰাণীৰ পৰা জয়ৰামকুছিলৈকে ইয়াত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ আমি যিখিনি অভাৱ, সেই অভাৱখিনি আমি সেই সীমিত পুঁজিৰ মাজেৰে আমি পূৰাবৰ কাৰণে চেষ্টা কৰি আছোঁ। আমি বেছিকৈ দিব নোৱাৰিলেও যিখিনি অতি দৰিদ্ৰ লোক তেওঁলোকে যাতে সহায় পায়, তেওঁলোকৰ কাৰণে এই ব্যৱস্থাখিনি আমি ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ এইটো আমাৰ অনুষ্ঠানবিলাক চালে গম পাব। ইয়াতে আমাৰ জাতি ধৰ্মলৈ একো কথা নাই। ৰাভা হাছং অঞ্চলত থকা বিভিন্ন জাতি জনগোষ্ঠী, সেই নাথ হওক, ৰাজবংশী হওক, কলিতা হওক, বড়ো হওক, কছাৰী হওক, ৰাভা হওক, গোটেই জাতি জনগোষ্ঠীৰ যাতে বিকাশ সমভাৱে হয়, সমভাৱে যাতে আমি একেলগে আগুৱাই গৈ পেলাই এই ৰাভা হাছংখন উন্নত কৰিব পাৰোঁ, তাৰ কাৰণে আমি এই কাৰ্যসূচীবিলাক চলাই আছোঁ। কৰোণাকালীন সময়ত আচলতে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে জনতাই, তাৰ মাজত আপোনালোকে সামগ্ৰী বিতৰণ কৰিছে কেনেদৰে? কৰোণা কালত জানে গোটেই পৃথিৱীখনত যি কৰোণাৰ অৱস্থা, আৰু সেই কৰোণা কালত ৰাইজৰ মাজত কিছুমান ৰাইজৰ এনেকুৱা অৱস্থা হৈছিল, তেওঁলোকৰ খাবৰ কাৰণে চাউলৰ অভাৱ হৈছিল। আমি যিখিনি পাৰোঁ আমাৰ ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ তৰফৰ পৰা আমাৰ কাউন্সিলৰসকলে ৰাইজৰ মাজত গৈ চাউল বা খোৱা বস্তুৰ কাৰণে আমি যিখিনি পাৰোঁ নিশ্চয় তেওঁলোকক সহায় কৰিছোঁ। হয়, নিশ্চয়কৈ এনেদৰে আচলতে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদে ইতিমধ্যে যে সম অধিকাৰ, সম উন্নয়ন, সম বিকাশক যি নীতিক লৈ ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদ গঠন হৈছিল, আৰু তাৰ পৰৱৰ্তী পৰ্যায়তে বিভিন্ন সময়ত আচলতে উন্নয়নৰ যি গতিধাৰা, সেই গতিধাৰা অব্যাহত ৰাখিবলৈ সক্ষম হৈছে। আৰু আজি যি 20-21 বৰ্ষৰ যি আঁচনি অনুদান, সেই অনুদান বিতৰণ কৰি আছে ৰাইজৰ মাজত। আৰু ইতিমধ্যে এই পৰিৱেশ যথেষ্ট উৎফুল্লিত হৈ পৰিছে সাধাৰণ জনতা, কাৰণ বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে ইয়াত আহি যি অনুদান তেওঁলোকে লাভ কৰিছে, আৰু সেই অনুদান তেওঁলোকে গ্ৰহণ কৰিব হৈছে। আৰু এই যে ক্ষুদ্ৰ যি সামান্য পুঁজি ৰাভা হাছঙলৈ অহা, সেই সামান্য পুঁজি, পুঁজিৰ মাজতেই যে ৰাইজৰ মাজত যি হ'ব উন্নয়ন, সেই উন্নয়ন সাধন কৰাৰ কাৰণে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদে ব্যৱস্থা গ্ৰহণ কৰিছে।